বজালীত অনুৰাগ সাহিত্য আলোচনীৰ শীত সাহিত্য সন্মিলন সম্পন্ন হিমান বৰ্মনৰ হাকুটি সম্ৰাট হিমাংগ দাসৰ বা বা বুঢ়িয়া আৰু নীলম শৰ্মাৰ দিল্লী এক পুৰণি চাম উন্মোচন বজালীৰ অগ্ৰণী সাহিত্য অনুষ্ঠান অনুৰাগ সাহিত্য আলোচনীৰ উদ্যোগত বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত শীত সাহিত্য সন্মিলন শীৰ্ষক এক মনোজ্ঞ অনুষ্ঠান অনুষ্ঠিত হৈ যায় ফুকনী গায়িকা তথা শিক্ষয়িত্ৰী হিৰোমণি দেৱীয়ে আগ ধৰা অনুষ্ঠানটো সঞ্চালনা কৰে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ বিনীতা বৰা চৌধুৰীয়ে অনুষ্ঠানটোত সাম্প্ৰতিক অসমীয়া কবিতাৰ ওপৰত বক্তব্য ৰাখি অসমৰ প্ৰতিষ্ঠিত সমালোচক অৰিন্দম বৰকটাকীয়ে বজালী অঞ্চলত এডল কবিৰ উদ্যোগত গঢ়ি থকা কাব্য আন্দোলনৰ বিষয়ে উল্লেখ কৰে অনুষ্ঠানটোৰ বিশিষ্ট কবি অনুভৱ তুলকীয়ে যুৱ কবি নীলম শৰ্মাৰ কাব্যগ্ৰন্থ দিল্লী এক পুৰণি চাম উন্মোচন কৰি নীলমৰ উপস্থাপন শৈলী আৰু নতুন ধৰণৰ বুলি গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায় আন এগৰাকী বিশিষ্ট কবি নীলিমা ঠাকুৰীয়াই হকে কবি ধিমান বৰ্মনৰ বাক্য প্ৰশাসনৰ দ্বাৰা প্ৰকাশিত কাব্য সংকলন হাকুটিৰ সম্ৰাট উন্মোচন কৰি কবিগৰাকীৰ আমি স্বৰত শ্লেষৰ প্ৰয়োগৰ কথা আৰু ভাৱনাৰ মাজেৰে সামাজিক প্ৰসংগসমূহ কৌশলক প্ৰশংসা কৰে নমস্কাৰ মই নীলম শৰ্মাই আপোনালোকৰ সন্মুখলৈ মোৰ কবিতা কিতাপ দিল্লী এক পুৰাণী শ্যাম আগবঢ়াবলৈ পাই যথেষ্ট সুখী হৈছোঁ দিল্লী এক পুৰাণী শ্যাম কিতাপখন অলপতে উন্মোচিত হয় অনুভৱ তুলসী ডাঙৰীয়াদেৱৰ হাতেৰে এইখন কিতাপৰ পৃষ্ঠাৰ পৃষ্ঠাই হয়তো আপুনি ক'ৰবাত বিচাৰি পাব প্ৰকৃতিয়ে প্ৰযুক্তিক কৰাবাত পাব প্ৰযুক্তিয়ে প্ৰকৃতিৰ বিৰুদ্ধে কৰা প্ৰত্যাহ্বান কোনোবাটো পৃষ্ঠাত পাব আপোনাৰ প্ৰিয়জনৰ সুবাস কোনোবাটো পৃষ্ঠাত পাব হয়তো জীৱন জীৱনমুখী গাভা আশা কৰোঁ আপুনি কিতাপখন আঁকোৱালি ল'ব আৰু পৃষ্ঠাবোৰত থকা সুবাসবোৰ সাঙুৰি